পুতিনৰ ঘোষ্ট ৰেলৰ টেগ। ইউক্ৰেইনৰে ন মাহৰ যুদ্ধটো ভাগৰা নাই পুতিন। পাৰমাণৱিক ৰেল সাজু ৰাছিয়াৰ। পাৰমাণৱিক ৰেলে নিদ্ৰা হৰিছে পশ্চিমীয়া দেশৰ। তিনি মিনিটত পাৰমাণৱিক আক্ৰমণ কৰিব পাৰিব আমেৰিকাৰ উপকূল অঞ্চলত। এদিনত 1600 কিলোমিটাৰ অতিক্ৰম কৰা এখন ৰেলৰ কাহিনী। পশ্চিমীয়া দেশসমূহে ইউক্ৰেইনক কৰা সহায়ৰ বাবে যোৱা 9 মাহেও ইউক্ৰেইনৰ বিৰুদ্ধে যুদ্ধ শেষ কৰিব পৰা নাই ৰাছিয়াই। এতিয়া জল্পনা কল্পনা চলিছে পুতিনে শেষত আশ্ৰয় ল'ব নেকি পাৰমাণৱিক বোমাৰ, কাৰণ শেহতীয়াকৈ ৰাছিয়াই পাৰমাণৱিক পৰীক্ষণৰ লগতে সাজু কৰিছে এখন বিশেষ যুদ্ধ ৰেল। সাধাৰণ ৰেল নহয় এইখন, ৰাছিয়াৰ পাৰমাণৱিক ৰেল এইখন। পাৰমাণৱিক অস্ত্ৰ নিক্ষেপ কৰাৰ কথা মনলৈ আহিলে সাধাৰণতে আমাৰ ধাৰণা যে জেট বিমানৰ পৰা পাৰমাণৱিক বোমা আকাশৰ পৰা যুদ্ধ বিমানৰ পৰা নিক্ষেপ কৰা হয় আৰু শত্ৰু দেশত পৰি মুহূৰ্ততে ধূলিচ্ছাত কৰে বৃহৎ অঞ্চল। ইউক্ৰেইনৰ বিৰুদ্ধে ৰাছিয়াৰ যুদ্ধই পাৰমাণৱিক অস্ত্ৰৰ ধ্বংসলীলা দেখুৱাব বুলি শংকিত হৈ পৰিছে বিশ্ব। মস্কোৰ ওচৰত চলাচল কৰা এখন পাৰমাণৱিক ৰেলে বৃদ্ধি কৰিছে এই আশংকা, যিখন ৰেল পৰিচিত ঘোষ্ট ৰেল হিচাপে। এই ভূত ৰেলৰ জৰিয়তে পাৰমাণৱিক অস্ত্ৰ নিক্ষেপ কৰিব পাৰি পশ্চিমীয়া সংবাদ মাধ্যমে দাবী কৰিছে এই কথা। সেয়ে বিশ্বজুৰি উৎকণ্ঠা বৃদ্ধি পাইছে, সেই পাৰমাণৱিক ৰেলখন কেনেকুৱা, এই ৰেলখনত কি আছে। ছোভিয়েট ইউনিয়নৰ দিনতেই এইখন ৰেলৰ বিকাশ ঘটোৱা হৈছিল। দেখাত আন ৰেলৰ দৰেই সাধাৰণ এখন ৰেল, পুতিনে বিকাশ ঘটাইছে এইখন ৰেলৰ। পুতিনৰ অস্ত্ৰ ভাণ্ডাৰৰ মুখ্য অস্ত্ৰ পাৰমাণৱিক ৰেল নামেৰে জনাজাত এই ব্যৱস্থা। ৰেলযোগে চলিব নেকি এইবাৰ পাৰমাণৱিক আক্ৰমণ? আচলতে আধুনিক যুগৰ প্ৰযুক্তিৰ সহায়ত যুদ্ধৰ কৌশলো অত্যাধুনিক হৈ পৰিছে, লগতে ইয়াৰ অস্ত্ৰ শস্ত্ৰ। ৰাছিয়ায়ো ঘটাইছে যুদ্ধাস্ত্ৰৰ বিকাশ। কিন্তু পশ্চিমীয়া সংবাদ মাধ্যমৰ বাৰম্বাৰ দাবী, পৰমাণু অস্ত্ৰ ভাণ্ডাৰ বাবে পশ্চিমীয়া দেশবোৰে উন্নত প্ৰযুক্তিৰ সহায় লৈ তাৰ বাবে বিশাল ধনৰাশি ব্যয় কৰিছে। তেনে সময়তে নিজস্ব পদ্ধতিৰে আগুৱাইছে ৰাছিয়া। পৰমাণু অস্ত্ৰ পৰিবহণৰ বাবে জেট বিমান বা ছেটেলাইট ৰকেটৰ পৰিৱৰ্তে পুৰণা দিনৰ ৰেল ব্যৱস্থাৰ ওপৰতে ভৰসা ৰাখি ঘোষ্ট ৰেলৰ বিকাশ ঘটাইছে ৰাছিয়াই। অক্টোবৰ মাহৰ আৰম্ভণিতে ব্ৰিটিছ প্ৰেছে দাবী কৰিছিল যে ইউক্ৰেইনৰ মাটিত ৰাছিয়াই ইখনৰ পিছত সিখন চহৰ দখল কৰাৰ সময়তে মস্কোৰ ওচৰত পুতিনৰ পাৰমাণৱিক ৰেল দেখা গৈছে। ৰাছিয়াৰ দ্বাদশ মূল সঞ্চালকালয়ৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ এটা গোপন ইউনিটৰ অধীনত আছে এই ৰেলখন। অৱশ্যে ৰেলখনৰ গন্তব্যস্থানৰ বিষয়ে একো জনা নাযায়। দাবী কৰা হৈছে এই ৰেলখনৰ পৰাই পাৰমাণৱিক আক্ৰমণৰ পৰিকল্পনা কৰিছে ৰাছিয়াই। পুতিনৰ এই ৰেলখন দেখাত আন 10খন সাধাৰণ ৰেলৰ দৰে। এই ৰেলখন পশ্চিমীয়া বিশ্বৰ মাজত RT-23 মলোডেটছ নামেৰে জনাজাত। মলোডেটছৰ আক্ষৰিক অৰ্থ ৰাছিয়ান ভাষাত সাহসী মানুহ। RT-23 মলোডেটছখন সমগ্ৰ ৰাছিয়াত ঘূৰি ফুৰিলেও ৰেলখন চিনাক্ত কৰাটো প্ৰায় অসম্ভৱ। সেইকাৰণে ইয়াক ভূত পাৰমাণৱিক ৰেল বুলিও কোৱা হয়। স্বাভাৱিকতে প্ৰশ্ন হয় কিমান ধ্বংসাত্মক এই ৰেলখন। ব্ৰিটিছ প্ৰেছৰ মতে এইখন ৰেলে আমেৰিকাৰ সমগ্ৰ উপকূলীয় অঞ্চল ধ্বংস কৰিব পাৰিব। পাউণ্ড এণ্ড এক্সপ্লেইন নামৰ এটা ইউটিউব চেনেলত দাবী কৰা হৈছে যে সম্প্ৰতি এই পাৰমাণৱিক ৰেলখনে সমগ্ৰ ৰাছিয়াত যাত্ৰা অব্যাহত ৰাখিছে। এই ৰেলখনে দৈনিক 1609 কিলোমিটাৰ যাত্ৰা কৰে। 1980 চনত তেতিয়াৰ ছোভিয়েট ইউক্ৰেইনৰ ইউজনৱে ডিজাইন ব্যুৰোৱে এই ৰেলখনৰ ডিজাইন কৰিছিল। ৰেলখনত 3টাকৈ ইঞ্জিন আৰু বহু ডবা আছে। এনেকৈ 4খন ৰেলগাড়ী আছে যাতে দেখাত যাত্ৰীবাহী ৰেলৰ দৰে দেখা যায় তাৰ ব্যৱস্থা কৰা হৈছে। UTV চেনেলেও দাবী কৰিছে যে আমেৰিকাৰ চোৰাংচোৱাই ৰাছিয়াৰ প্ৰায় সকলো পাৰমাণৱিক সুবিধা চিনাক্ত কৰিবলৈ সক্ষম হৈছে যদিও এই ৰেলৰ সন্ধান উলিয়াব পৰা নাই। অতি সাধাৰণ ৰেলৰ ভেষত ঘূৰি ফুৰিছে ঘোষ্ট ৰেল।
এই ঘোষ্ট রেলখন একেরাহে 28 দিন ধরে স্বয়ংক্রিয়ভাবে চলাবলে সক্ষম রাশিয়া। আনকি রাশিয়ার বিদ্যুৎ ব্যবস্থা সম্পূর্ণরূপে বন্ধ হলেও এই রেলখনের গতি ব্যাহত নহয়। স্বাভাবিকতে এতিয়া এই ঘোষ রেলক লৈ সংকিত পশ্চিমিয়া দেশ। ব্যুরো রিপোর্ট, দি ক্রস কারেন্ট।